তুমি এই ধৃতি নহয় জানো? তোমাৰ মা দেউতাৰ লগত কথা পাতিলো, বাকীখিনি কথা তোমাৰ মাহঁতে ক'ব। আহিবাচোন এনে ঋষভৰ লগত আমাৰ ঘৰলৈ। ঘৰৰ পৰা আঁতৰত ইয়াত নিজকে গঢ়িবলৈ আহিছো, সেইবুলি কি দুৰ্বল হৈ বহি থাকিম নেকি? কাৰোবাৰ মন যাব দম দিব, যাৰ মন যাব মাৰি থৈ যাব। আপোনাক মই উপভোগ কৰক আজি নিশা 7:30 বজাত।